পোলাও খাবৰ বাবে চাউল লৈ লৈছোঁ। আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিলোঁ। আজি মানে মাৰ্কেট গৈছিলোঁ আজি, সেইবাবে এই দোকানখনৰ পৰাই বোলো হেৰি চাউল অলপ লৈ যাওঁ। পোলাও খাবলৈ ইমান মন গৈ আছিলে। আৰু এইফালে কাপোৰ চিলাবলৈ দিলোঁহি আহি পিনি এজনৰ ওচৰত বিহুৰ কাপোৰ এযোৰ সেই অনলাইনৰ পৰা আনিছিলোঁ। কাপোৰযোৰ অনলাইনখন দেখাওঁ বাৰু আপোনালোকক ধুনীয়াকৈ। ঘৰ পালোহি আহি পিনি এয়া চাউল আনিছিলোঁ। আনি এতিয়া এইখিনি কিচমিচ আৰু কাজু লৈ আহিছোঁ লগতে দিম বুলি। আজি যিহেতু ভেজিটেবল পোলাও বনাম, আনকালে মানে এইখিনি কাটি লৈছোঁ মটৰ, গাজৰ, দাংবডি, আলু মানে পোলাওত দিবলৈ। আজি ঘিউৱে নবনাওঁ, আজি ৰিফাইনে বনাওঁ। এইখিনি লং, এইখিনি হৈছে পিঁয়াজ, এইখিনি লং ইলাচি আৰু তেজপাত, আৰু এইখিনি কিচমিচ। আজি একদম চিম্পুলকৈ বনাম হেৰিটো ৰেচিপিটো। এইখিনি শুকুৱাই মেলি থৈছোঁ ধুনীয়াকৈ ধুই মেলি। এইটো কুকাৰত বনাম আজি, কিন্তু একদম এটা তাতকৈ ভাল একদম হেৰি কথা হৈছে কি, আজি জুইত বনাম বিশেষকৈ। মানে গেছত বনাই খাইছোঁ কিন্তু জুইত বনাই মই খোৱা নাছিলোঁ, আজি প্ৰথম জুইত বনাইছোঁ। আৰু মানে তাকেহে কেনেকুৱা হয়, আৰু লাহেকৈ যোগাযন্ত্ৰ কৰি লৈছোঁ আৰু ইটো সিটো। এইফালে আমাৰ এজন বাহিৰত এইখিনি বস্তুখিনি লৈ যাওঁ বনাবলৈ বৰ্তমান। আৰু নিজে এতিয়া কেমেৰা ধৰি বনাবলগীয়া হৈছে চব। এয়া ৰিফাইন দিলোঁ বৰ্তমান। এতিয়া লাহেকৈ তেলখিনি উতলিলে এইখিনি বস্তু দি দিব লাগিব। জুইটো বৰ ঢিলা হৈছে। এইখিনি কাজু কিচমিচখিনি ভাজি ল'ম প্ৰথমতে, ভাজি মেলি বাকী এতিয়া এইখিনি দি দিব লাগিব। আৰু কাটি কাটি বনাবলগীয়া হৈছে কাৰণ কেমেৰা ধৰি দিয়া মানুহ নাই যে, এই বস্তুখিনিও দিব লাগে ধৰক। এইখিনি এতিয়া সম্পূৰ্ণৰূপে চাউলখিনি আৰু পাচলিখিনি দি দিলে, দি পিনি অলপ দেৰি লৰাব লাগিব। লৰাই মেলি ধুনীয়াকৈ তাৰমানে চাউলটো জোখৰ পানী দিব লাগিব। আৰু পানীটো যদি বেছি হৈ যায় আকৌ পোলাওত তেতিয়াও অকণমান প্ৰব্লেম হয়, পোলাওটো ভাল নহয়। এইখিনি ভাজিৰ কাৰণে হেৰি কৰি থৈছোঁ ধনিয়া, পিঁয়াজ এইবিলাক, বিলাহী, আলু তেনেকৈ। আমাৰ ঘৰ দুৱাৰবোৰ পকা নহয় আৰু সেইকাৰণে বেকনবিলাক দেখি পিনি আপোনালোকে ভাল নাপাব। আৰু মানে কি, হাজিৰা কৰি খোৱা মানুহ হোৱা ধৰক, এতিয়া মানুহজনে প্ৰত্যেকদিনাই কামলৈ যাবলগীয়া হয় আৰু ইমান ধনী মানুহ। মানুহজনে দোকানৰ পৰা মাংস আনিবলৈ গৈছিলে পোলাওৰ লগত খাবলৈ এয়া। আৰু এতিয়া আদা ৰচুন মানে পিচি লৈছোঁ, পিচি মানে পেষ্টটো তৈয়াৰ কৰি এতিয়া লাহেকৈ মানে